আজি মই প্ৰথম এনেকে কথা কৈ কৈ ভিডিও বনাইছো কিবা যদি ভুলভান্তি ক্ষমা কৰিব আৰু মই নাজানো ইমান কথা কব তথাপিও চেষ্টা কৰিছো কবলৈ কথা আৰু আজি আৰম্ভ কৰিছো মই মোৰ এইটো ভিডিও দি আমাৰ ঘৰৰ পৰাই ষ্টাৰ্ট কৰিছো কি কৰে কেনেকে কৰে নাম পাতিলে মানে আমাৰ কেনেকে আমি সেৱা কৰিছিলো আমি পাঁচটাই মানে ঘৰৰ পৰিয়ালটো আৰু আৰু এইখিনিতে আমি বেটাই মই হৰি নাম মানে নাম দিয়া শুনি আছিলোঁ আৰু চাই আছিলে তথাপিও অকণমান চেষ্টা কৰিছোঁ দিবলৈ আহিলোঁ পাকঘৰলৈ পাকঘৰত পনীৰ আৰু পাপৰ বনাই আছে আইগৰাকী কিজনীয়ে